চৌবিশৰ মহাৰণৰ বাবে এতিয়া বিৰোধী মিত্ৰজোঁটৰ মাজত আসনৰ ভাগ বতৰাক লৈ ব্যাপক জল্পনা কল্পনা অব্যাহত। মোদীক প্ৰতিহত কৰিবলৈ বিজেপিক প্ৰতিহত কৰিবলৈ ইণ্ডিয়া মিত্ৰজোঁটে গঠন কৰিছে ইণ্ডিয়া। এই ইণ্ডিয়া নামেৰেই চৌবিশৰ বৈতৰণী পাৰ কৰাৰ বাবে ইতিমধ্যে ৰণশালী প্ৰস্তুত কৰিছে বিৰোধীয়ে। অসমতো প্ৰায় ১৩টাকৈ বিৰোধী দল একত্ৰিত হৈছে। এতিয়া আসনৰ ভাগ বতৰাক লৈ জল্পনা কল্পনা চলি আছে, বিৰোধী দলসমূহৰ নেতৃত্বৰ মাজত আলোচনা চলি আছে, আৰু তেনে সময়তেই টি এম চিৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰাই সুস্মিতা দেৱৰ বাবে বিচাৰিলে টিকট। তৃণমূল কংগ্ৰেছে আমিতো ৫টা ছিটত আমি ডিমাণ্ড দিছোঁ। এতিয়া ৫টা ছিটত ডিমাণ্ড দিয়াৰ পিছত আমি ৫টা ছিটৰ কাৰণে প্ৰস্তুত আছোঁ। হাইলাকান্দিত টি এম চিৰ এখন বৈঠকত মিলিত হৈছিল ৰিপুণ বৰা, উপস্থিত আছিল টি এম চিৰ নেত্ৰী সুস্মিতা দেৱ। আৰু সেই অনুষ্ঠানৰ পাছতেই বা সেই সভাৰ পাছতেই ৰিপুণ বৰাই সুস্মিতা দেৱৰ বাবে দাবী কৰিলে কৰিমগঞ্জ আসন। নাই, ৰাইজেতো বিচাৰিছে, তেওঁ ৰাইজে বিচাৰিছে। নাই, আমিতো বিচাৰিছোঁ, আমাৰতো দলেতো আমি বিচাৰিছোঁ। চি ইজ এ ভেৰি পটেঞ্চিয়েল, ভেৰি ভকেল, ভেৰি এফিচিয়েণ্ট, ভেৰি এগ্ৰেছিভ, চি ইজ এ লিডাৰ, লেডি লিডাৰ, গতিকে আমি তেওঁকতো বিচাৰিছোঁ। ১৪খন আসন আছে অসমত, এই ১৪খন আসনৰ ৫টা সমষ্টি বিচাৰিছে টি এম চি, আৰু তাৰে এটা সমষ্টি হ'ব কৰিমগঞ্জ সমষ্টি। দেখেন, আমি মনে কৰি যে আমি টিকেট পাওয়াটা বড় কথা না। আমি একজন আসামের জনপ্রতিনিধি হিসেবে বরাকবালিতে আমি নিজে ৩০ বছর রাজনীতি করেছি। যখন করিমগঞ্জ আর হাইলাকান্দির দুটো সিট কমানো হলো, আমি কিন্তু শিলচারে বসে অনশন করেছি। শেহতীয়াকৈ সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা হৈছে, আৰু এই সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰাৰ বাবে শিলচৰ সমষ্টি এছ চিৰ বাবে সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে। উল্লেখযোগ্য যে ২০১৯ চনৰ লোকসভা নিৰ্বাচনত শিলচৰ সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিছিল, তেতিয়া কংগ্ৰেছত আছিল সুস্মিতা দেৱ। কংগ্ৰেছৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰি বিজেপিৰ প্ৰাৰ্থী ৰাজদীপ ৰায়ৰ হাতত প্ৰায় ৮০,০০০ ভোটত পৰাস্ত হৈছিল সুস্মিতা দেৱ। গতিকে এইবাৰ কৰিমগঞ্জ সমষ্টিৰ পৰা সুস্মিতা দেৱে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ মন মেলিছে। কি কৈছিল ৰিপুণ বৰাই, আগবঢ়াই লৈছোঁ ৰিপুণ বৰাৰ ভাষ্য। নাই, ৰাইজেতো বিচাৰিছে, তেওঁ ৰাইজে বিচাৰিছে। নাই, আমিতো বিচাৰিছোঁ, আমাৰতো দলেতো আমি বিচাৰিছোঁ। চি ইজ এ ভেৰি পটেঞ্চিয়েল, ভেৰি ভকেল, ভেৰি এফিচিয়েণ্ট, ভেৰি এগ্ৰেছিভ, চি ইজ এ লিডাৰ, লেডি লিডাৰ, গতিকে আমি তেওঁকতো বিচাৰিছোঁ। ইফালে ৰিপুণ বৰাৰ এই মন্তব্যৰ সমান্তৰালকৈ সুস্মিতা দেৱেও প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। যদি দলে বিচাৰে তেতিয়াহ'লে করিমগঞ্জ সমষ্টির পৰা তেওঁ প্রতিদ্বন্দ্বিতা কৰিবলৈ সাজু। আমি একজন আসামের জনপ্রতিনিধি হিসেবে বরাকবালিতে আমি নিজে ৩০ বছর রাজনীতি করেছি। শেহতীয়াকৈ বিরোধী মহাজোঁটে কেইবাখনো বৈঠকত মিলিত হৈছে। গুৱাহাটীতো কেইবাখনো বৈঠকত মিলিত হৈছিল, আসনক লৈ আলোচনাত মিলিত হৈছিল। আনহাতে ৰাজ্য দলৰ সভাপতি অখিল গগৈয়ে স্পষ্ট কৰি দিছে যে ৰাজ্যৰ দলে লোকসভা নিৰ্বাচনত প্ৰাৰ্থী আগ নবঢ়ায়। তেনে সময়তে ৰিপুণ বৰাই দাবী কৰিছে ৫খনকৈ আসন। এতিয়া বিগ ব্ৰাদাৰৰ ভূমিকা গ্ৰহণ কৰা কংগ্ৰেছে এই বিষয়টো কেনেদৰে গ্ৰহণ কৰে, বা অন্যান্য দলসমূহে, বিৰোধী মিত্ৰজোঁটত থকা অন্যান্য দলসমূহে কি ধৰণৰ প্ৰতিক্ৰিয়া আগবঢ়ায় সেয়া লক্ষণীয় হ'ব। ৫খন আসন দাবী কৰিছে ৰিপুণ বৰাই অৰ্থাৎ টি এম চিয়ে।